আমি তো কই আছো যে আখন বিচাৰত আমি কাকো আপত্তি কৰা নাই আৰু আখন দল বিলাকে বিচাৰিবই আৰু আমি লগতে ওয়েট লিফটিংৰ কথাও কৈ আছো যে যেনেকে ওয়েট লিফটিং খেলত প্ৰথমতে নিজৰ ওয়েট লয় তাৰপিছত লিফট কৰে আমি এটা মই এমপি খেলিম বুলি কৈছো মোৰ জিকা সমৰ্থ কিমান আছে মোৰ জনবল কিমান আছে জনসাধাৰণে মোক কিমান বিচাৰিছে সেইবিলাকো আমি চাই ল'ব লাগিব বিচৰাৰ ক্ষেত্ৰতো আমাৰ পাৰ্টিটো আপুনি দেখিছে 84 জন প্ৰাৰ্থী ওলাইছে আমাৰ পাৰ্টিত যেতিয়া 84 জন ওলাইছে সেই হিচাপততো বেলেগ পাৰ্টিত কমেই ওলাইছে 5 জন 6 জনকৈ ওলাইছে আমিতো কৈয়ে আছো যে আসন বিচৰাত আমি কাকো আপত্তি কৰা নাই আৰু আসন দলবিলাকে বিচাৰিবই আৰু আমি লগতে ওয়েট লিফটিঙৰ কথাও কৈ আছো যে যেনেকে ওয়েট লিফটিং খেলত প্ৰথমতে নিজৰ ওয়েট লয় তাৰপিছত লিফ্ট কৰে আমি এতিয়া মই এমপি খেলিম বুলি কৈছোঁ মোৰ জিকা সমৰ্থ কিমান আছে মোৰ জনবল কিমান আছে জনসাধাৰণে মোক কিমান বিচাৰিছে সেইবিলাকো আমি চাই ল'ব লাগিব বিচৰাৰ ক্ষেত্ৰতো আমাৰ পাৰ্টিটো আপুনি দেখিছে 84 জন প্ৰাৰ্থী ওলাইছে আমাৰ পাৰ্টিত যেতিয়া 84 জন ওলাইছে সেই হিচাপততো বেলেগ পাৰ্টিত কমেই ওলাইছে 5 জন 6 জনকৈ ওলাইছে আমিতো কৈয়ে আছো যে আসন বিচৰাত আমি কাকো আপত্তি কৰা নাই আৰু আসন দলবিলাকে বিচাৰিবই আৰু আমি লগতে ওয়েট লিফটিঙৰ কথাও কৈ আছো যে যেনেকে ওয়েট লিফটিং খেলত প্ৰথমতে নিজৰ ওয়েট লয় তাৰপিছত লিফ্ট কৰে আমি এতিয়া মই এমপি খেলিম বুলি কৈছোঁ মোৰ জিকা সমৰ্থ কিমান আছে মোৰ জনবল কিমান আছে জনসাধাৰণে মোক কিমান বিচাৰিছে সেইবিলাকো আমি চাই ল'ব লাগিব বিচৰাৰ ক্ষেত্ৰতো আমাৰ পাৰ্টিটো আপুনি দেখিছে 84 জন প্ৰাৰ্থী ওলাইছে আমাৰ পাৰ্টিত যেতিয়া 84 জন ওলাইছে সেই হিচাপততো বেলেগ পাৰ্টিত কমেই ওলাইছে 5 জন 6 জনকৈ ওলাইছে